Hello friends, my YouTube channel the Miscellaneous Solo Apnolokok Swagadam Zonaiso. Azim Apnolokologot, Uttar Purbansola Bihoye, Kisu Anibologia Kota, Prosnotora Madamere, Sierra Korim. Onogrokori Vidioti, Holoi Sabo. Pubor Switzerland Bully, Kakwahoi. Ohom, Monipur, Nagaland, Meghaloi. Good doctor to say, Nagaland. অসমৰ স্কটলেণ্ড বুলি কাক কোৱা হয় নলবাৰী ডিফু হাফলং হাইলাকান্দি শুদ্ধ উত্তৰটো হৈছে হাফলং পূবৰ স্কটলেণ্ড বুলি কাক কোৱা হয় গুৱাহাটী হাফলং শ্বিলং কোহিমা শুদ্ধ উত্তৰটো হৈছে শ্বিলং Tea capital of Assam, ba Homer, Sahor Rajdhani Buli, Kakwahoi, Dibrugor, Jorhat, Tinsukia, Guwahati. Who doctor to say Jorhat? Jorhator Tokolite, Sagabehunagan Rose. O Homer, Hozuraho Mondir Buli, Konto Mondirok, Zonazai. Umanondo, Hoyogrip Madhop, Modon Kamdeb, Huklesor. Who doctor to say Modon Kamdeb? অসমৰ পিৰামিড বুলি কাক জনা যায় পাহাৰসমূহ মৈদামসমূহ মোমাইকটাগড় নে ওপৰৰ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে মৈদামসমূহ য'ত আহোম ৰজাসকলক সমাধিস্থ কৰা হৈছিল অমৰ প্ৰেমৰ চহৰ বুলি কাক কোৱা হয় গুৱাহাটী জৰহাট তেজপুৰ ধুবুৰী শুদ্ধ উত্তৰটো হৈছে তেজপুৰ জট শ্রীকৃষ্ণৰ নাতিয়েক অনিৰুদ্ধৰ লগত বানৰজাৰ জিয়ৰী উখাৰ বিয়া হৈছিল শান্তি আৰু প্ৰগতিৰ ৰাজ্য বুলি কাক কোৱা হয় মণিপুৰ মিজোৰাম অসম ত্ৰিপুৰা শুদ্ধ উত্তৰটো হৈছে মিজোৰাম অসমৰ সাংস্কৃতিক ৰাজধানী বুলি কাক কোৱা হয় গুৱাহাটী জৰহাট তেজপুৰ পাঠশালা শুদ্ধ উত্তৰটো হৈছে তেজপুৰ বন্ধুসকল যদি ভিডিঅ'টি চাই ভাল লাগিছে তেনেহ'লে অনুগ্ৰহ কৰি লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ